নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামিজ হেলথ টিপস এণ্ড ট্রিক্স নামৰ মোৰ এই চেনেলটোৰে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। শিশুসকলৰ প্ৰায়ে পেটৰ বিষৰ সমস্যাই দেখা দিয়ে। এই সমস্যা হ'লে সাধাৰণতে মাক দেউতাকৰ বহুতো চিন্তকৰ বিষয় হৈ পৰে, সেয়েহে এই সমস্যা পীড়াদায়ক হয়। আমি আজি এই ভিডিঅ'টোত শিশুৰ পেটৰ বিষৰ সমস্যা হ'লে দুটা ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱৰ বিষয়ে উল্লেখ কৰিম, যিসমূহ ব্যৱহাৰ কৰিলে অতি সহজতে আৰোগ্য লাভ কৰিব পাৰিব। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু এনেধৰণৰ স্বাস্থ্যজনিত ঘৰুৱা প্ৰতিকাৰ আৰু বনদৰৱসমূহৰ বিষয়ে ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ লগতে কাষতে থকা বেল আইকনটো টিপি ল'ব, যাতে মই যেতিয়াই এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী অতি সহজতে আপোনালোকে পাই যায়। পলম নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। শিশুৰ পেট বিষ হ'লে কি কৰিব? আমি এই ভিডিঅ'টোত দুটা ঘৰুৱা প্ৰতিকাৰ আৰু বনদৰৱৰ বিষয়ে আলোচনা কৰিম। ইয়াৰে প্ৰথমটো হৈছে তুলসী পাতৰ ৰস আৰু আদাৰ ৰস সম পৰিমাণৰ 10 মিলিলিটাৰকৈ মিহলি কৰি শিশুক খুৱাব লাগে। এই ক্ষেত্ৰত তুলসীৰ পাত ক্ৰমে 10 খিলামান ভালদৰে ধুই পতাত পিচি ল'ব লাগে, আৰু এই পতাত পিচাৰ মিশ্ৰণখিনিৰ পৰা ক্ৰমে 10 মিলিলিটাৰমান ইয়াৰ ৰস উলিয়াই ল'ব লাগে, আৰু ইয়াৰ সম পৰিমাণৰ আদা অলপ ভালদৰে পতাত বা খুন্দনাত পিচি লৈ ঠিক তেনেদৰে 10 মিলিলিটাৰমান এই আদাৰ ৰসো উলিয়াই ল'ব লাগে, আৰু এইসমূহক মিশ্ৰণ কৰি যদি শিশুক খুওৱা হয় তেনে ক্ষেত্ৰত শিশুৰ পেটৰ বিষৰ সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পাৰে। ইয়াৰে 2 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে খেৱালি ফুলৰ গুড়া মৌ জোলৰ লগত মিহলি কৰি খাবলৈ দিব লাগে। এই ক্ষেত্ৰত খেৱালি ফুল অলপ আনি প্ৰথমে অলপ ধুই ল'ব লাগে, আৰু ধোৱাৰ পিছত পাত্ৰ এটাত অথবা খুন্দনা এটাত ভালদৰে খুন্দি ল'ব লাগে। ইয়াৰে পিছত এচামুচ বা 1.5 চামুচমান মৌ জোল মিলাই এই মিশ্ৰণ যদি শিশুক খুওৱা হয় তেনে ক্ষেত্ৰত শিশুৱে পেটৰ বিষৰ সমস্যাৰ পৰা সুফল লাভ কৰিব পাৰে। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজিৰ শিশুৰ পেটৰ বিষৰ সমস্যাৰ ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ। যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু এনেধৰণৰ ঘৰুৱা বনদৰৱৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ লগতে কাষতে থকা বেল আইকনটো টিপি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।